নমস্কাৰ আজিৰ আমি এই ভিডিঅ'টোত আলোচনা কৰিম ক্লাছ 5 ৰ ইংলিছৰ Aesop's Fables এই পাঠটো এইখিনি আমি সম্পূৰ্ণ অসমীয়াৰ অৰ্থ লগতে প্ৰশ্ন উত্তৰখিনিও চাম গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিবা আৰু যদি প্ৰথমবাৰ চাইছা চেনেলটোত নহলে প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিবা যাতে ক্লাছবোৰ চোৱাত তোমালোকৰ সহজ হৈ যায় গতিকে বলা আমি আজি লেসনটো আৰম্ভ কৰো In world literature there are some such stories মানে বিশ্ব সাহিত্যত এনেকুৱা কিছুমান story poems and other literary masterpieces stories মানে গল্প কবিতা বা অন্যান্য লিখনি আছে that will live in our minds as long as human civilization lasts যিবোৰ আমাৰ মনত সদায় সজীৱ হৈ থাকিব আৰু কেতিয়ালে সজীৱ হৈ থাকিব বুলি কৈছে যিমান দিন মানৱ সভ্যতা থাকে হিমান দিন এই বস্তুবোৰ এই লিটাৰেৰী মানে যিবোৰ সাহিত্যৰ গল্প কবিতা এইবোৰ আছে সদায় আমাৰ মনত সজীৱ আৰু সতেজ হৈ থাকিব বুলি কৈছে These are the classics আৰু এইবোৰে হৈছে classics মানে উচ্চ মানদণ্ড বিশিষ্ট সাহিত্য Aesop's fables may also be considered as classics আৰু Aesopৰ কাহিনীবোৰো অৰ্থাৎ Aesopৰ সাধুবোৰো এই মানে উচ্চ মানদণ্ডৰ কিছুমান সাহিত্য হয় A fable is a story fable মানে হৈছে এটা কাহিনী often with animals as character আৰু যাৰ চৰিত্ৰবোৰ প্ৰায়ে কি হয় জীৱ-জন্তু হয় that conveys a moral আৰু যিয়ে এটা আমাক moral দিয়ে moral অৰ্থাৎ নীতি শিক্ষা বা নীতি কথা দিয়ে While telling about this genre our minds are immediately filled with Aesop's fables আৰু যেনেকুৱা যেতিয়া এই শৈলীৰ কথা কোৱা হয় genre মানে হৈছে শৈলী এইবোৰ শৈলীৰ কথা কোৱা হয় তেতিয়াই আমাৰ মনত Aesopৰ কাহিনীৰে ভৰি পৰে অৰ্থাৎ আমি Aesopৰ সাধুৰ কথাই মনলৈ আহে Aesop's fables are very popular among children Aesopৰ সাধুবোৰ কাৰ মাজত পপুলাৰ বুলি কৈছে খুব প্ৰিয় হৈছে ল'ৰা-ছোৱালীবোৰৰ মাজত শিশুবোৰৰ মাজত These are told orally generation after generation আৰু এইবোৰ বংশানুক্ৰমিকভাৱে এটাৰ পিছত এটালৈ আহি আছে But only a few people know exactly who Aesop was কিন্তু মাত্ৰ কিছুমানেহে জানে যে Aesop কোন আছিল এতিয়া আমি চাও যে Aesop কোন আছিল Aesop was a Greek slave অৰ্থাৎ Aesop কোন আছিল গ্ৰীকৰ এজন দাস আছিল He had great talent of telling stories আৰু তেওঁৰ সাধু কথা বা গল্প কোৱাৰ বৃহৎ প্ৰতিভা আছিল talent অৰ্থাৎ প্ৰতিভা This talent for telling stories won him freedom আৰু এই গল্প কোৱাৰ প্ৰতিভাই তেওঁক স্বাধীনতা প্ৰদান কৰিছিল Aesop traveled widely across the world narrating his stories Aesopে কি কৰিছিল গোটেই পৃথিৱীখন ঘূৰি ফুৰিছিল বিশ্বৰ বিভিন্ন প্ৰান্তত ঘূৰি ফুৰিছিল আৰু কি কৰি ঘূৰি ফুৰিছিল তেওঁ নিজৰ গল্পবোৰ বা কাহিনীবোৰ বৰ্ণনা কৰি Each of his stories had a great moral আৰু তেওঁৰ প্ৰত্যেকটো ষ্টৰীৰে প্ৰত্যেকটো কাহিনীৰে এটা নীতি শিক্ষা এটা আছে বা নীতি কথা এটা আছে These stories teach us about life and aid in the building of character আৰু এই গল্পবোৰে জীৱন আৰু চৰিত্ৰ গঠনৰ সম্পৰ্কে শিক্ষা দিয়ে বুলি কৈছে Therefore these fables are mostly included in the syllabi আৰু হেয়েহে এই গল্পটো পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰা হৈছে syllabi মানে হৈছে সিলেবাসৰ এটা সিলেবাসৰ আমাৰ সিঙ্গুলাৰ ফৰ্মটো syllabi হয় আমি যে সিলেবাস বুলি কও পৰীক্ষাত কি আহিব সিলেবাসখিনি দিয়াচোন তাৰ মানে বহুত কেইটা লেসন আহে ন এতিয়া সেই কাৰণে এটো একেলগে সিলেবাস হৈছে আৰু যদি একবচনত হয় হেতু কি হয় আমাৰ syllabi হয় এতিয়া চাও নেক্সট প্যাৰাগ্ৰাফটো Aesop narrated his fables around 620 BC Aesopে নিজৰ গল্পবোৰ কেতিয়া বৰ্ণনা কৰা বুলি কৈছিলে 620 খ্ৰীষ্টপূৰ্বত Then they were passed down by the word of mouth for many generations আৰু তাৰ পিছত 620 খ্ৰীষ্টপূৰ্বৰ পিছত কি হ'ল Aesopৰ গল্পবোৰ মানুহৰ মুখে মুখে প্ৰচলিত হ'ল আৰু ইটো প্ৰজন্মৰ পৰা পিছৰ প্ৰজন্মটোলৈও প্ৰচলিত হোৱা বুলি কৈছে Aesop's fables were first written in 320 BC Aesopৰ কাহিনীবোৰ প্ৰথমতে কেতিয়া লিখা হৈছিল 320 খ্ৰীষ্টপূৰ্বত অৰ্থাৎ তাৰ আগতে মানুহৰ মুখে মুখে চলিছিল 320 খ্ৰীষ্টাব্দতহে এইবোৰ প্ৰথমবোৰৰ কাৰণে লিখা হৈছিল Roman scholars learned the Latin translation of these fables Roman scholar অৰ্থাৎ ৰোমান পণ্ডিতসকলে এইবোৰ কেনেকৈ শিকিছিল লেটিন ভাষালৈ গল্পবোৰ অনুবাদ কৰি লৈছিল আৰু অনুবাদ কৰি তেওঁলোকে শিকিছিল Aesop's fables are very simple Aesopৰ গল্পবোৰ বৰ সহজ সৰল
The characters are animals আৰু চৰিত্ৰবোৰ কি হয় জীৱ-জন্তু হয় but the appeal it conveys is universal কিন্তু যি আবেদন যোনটো দিয়ে অৰ্থাৎ যি আমাক নীতি শিক্ষা দিয়ে এটো বিশ্বজনীন এটো নহয় যে অকল এনিমেলস ক্যাৰেক্টাৰ হ'ল বুলি অকল এনিমেলসৰ কাৰণে যে ষ্টৰীটো হয় হেতু নহয় তেও এনিমেলসৰ চৰিত্ৰবোৰহে লয় কিন্তু যেটো আমাক মেছেজ দিয়ে যেটো আবেদন কৰে এটো বিশ্বজনীন এটো সকলোৰে কাৰণে কৰে Hence, these tales remain a child's delight and are among the most widely read stories in the world. আৰু সেই কাৰণে কি হয় এই সাধুবোৰে শিশুক আনন্দ দিয়ে আৰু এইবোৰ সমগ্ৰ বিশ্বতে পঢ়া হয় যদিও ইছপ এজন গ্ৰীকৰ স্লেভ আছিল তেওঁ গ্ৰীকৰ আছিল কিন্তু আমি ভাৰততো পঢ়ো ন আমি ভাৰতৰ মানুহেও আজি তেওঁ ইছপৰ সাধু পঢ়ো বা অন্যান্য দেশৰ মানুহেও পঢ়ে কিহৰ কাৰণে পঢ়ে বুলি কৈছে কাৰণ ইয়াৰ চৰিত্ৰবোৰ আৰু কাহিনীবোৰ খুব সহজ সৰল হয় শিশুবিলাকে খুব ভাল পায় বুলি কৈছে আৰু ইমানে আছিলে আমাৰ ইছপৰ সাধুটোৰ মানে আনটোল যোনটো ষ্টৰী হয় ইছপ ফেবলছৰ এতিয়া আমি ইয়াৰে কোৱেশ্চন আনসাৰ খিনি চাও আহা Number 1 what is a fable অৰ্থাৎ fable কি হয় A fable is a story often with animal character that conveys a moral Fable হৈছে এনেকুৱা এটা গল্প যাৰ চৰিত্ৰবোৰ প্ৰায়ে জীৱ-জন্তু হয় আৰু আমাক এটা নীতি শিক্ষা বা নীতি কথা এটা দিয়ে Number 2 what are the classics Classics মানে কি The literary masterpieces which live in our minds forever are called classics মানে তেনেকুৱা উচ্চ মানদণ্ডৰ সাহিত্য যিবোৰ আমাৰ মনত সদায়ে থাকে আমাৰ মন আৰু মগজুত সদায়ে থাকে সেইবোৰ হৈছে classics Next number 3 Who was Aesop Aesop কোন আছিল Aesop was a Greek slave and a great storyteller অৰ্থাৎ Aesop হৈছে এজন গ্ৰীকৰ দাস আৰু তেওঁ এজন ভাল কাহিনী বৰ্ণনা কৰা মানুহ আছিল বা কাহিনী বৰ্ণনা কৰা লোক আছিল What is the usefulness of Aesop's fables Aesopৰ কাহিনীবোৰৰ বা Aesopৰ সাধুবোৰৰ usefulness বা importance to কি খুদিছে Aesop's fables teach us about life and help in building our characters Aesopৰ কাহিনীবোৰে আমাক কি শিকায় জীৱনৰ কথা শিকায় আৰু লগতে in building our character অৰ্থাৎ আমাৰ চৰিত্ৰ গঠনত সহায় কৰে আৰু আমাক জীৱনৰ কথা শিকায় ইয়াৰ পিছত চোৱা B number 2 fill in the blanks Aesop narrated his fables around days BC অৰ্থাৎ কেতিয়া তেওঁৰ ষ্টৰীবোৰ বৰ্ণনা কৰিছিল 620 খ্ৰীষ্টপূৰ্বত 620 BC Number 2 Aesop's fables were first written down in 320 BC মানে Aesopৰ fablesবোৰ Aesopৰ কাহিনীবোৰ প্ৰথমবাৰৰ বাবে কেতিয়া লিখা হৈছিল 320 খ্ৰীষ্টপূৰ্বত 3 Number 2 Roman scholars learned the Danish translation of Aesop's fables Aesopৰ কাহিনীবোৰ কেনেকৈ শিকিছিল কি ট্ৰান্সলেচন কৰি শিকিছিল Latin translation Latin 4 number Aesop's talents for telling stories won him death অৰ্থাৎ Aesopৰ যে কাহিনী বৰ্ণনা কৰাৰ ট্যালেন্ট আছিল প্ৰতিভা আছিল হেইটোৱে Aesopক কি দিছিল হেইটোৱে কি দিছিল ফ্ৰীডম মানে হৈছে আমাৰ স্বাধীনতা Next, see to saw true or false. Aesop's fables have great morals. Yes, it is true. Number 2, the characters of Aesop's fables are humans. Aesopৰ fabular চৰিত্ৰবোৰ আছিল মানুহ এটো false হয় কাৰণ আমি জানো যে কি আছিল animals আছিল Next number 3, Aesop was a Greek slave. Yes, it is true. Aesop's fables are very difficult. Aesopৰ কাহিনীবোৰ বহুত কঠিন আছিল বুলি কৈছে নহয় এটো কি হ'ব আমাৰ ফলছ হ'ব কাৰণ Aesopৰ কাহিনীবোৰ সহজ সৰল আছিল D2 চাও তলত দিয়া ওয়াৰ্ড কেটাৰ এডজেক্টিভ ফৰ্মটো লিখিব দিছে প্ৰথমতে কি আছে ট্যালেন্টৰ হ'ব ট্যালেন্টেড ফ্ৰীডমৰ কি হ'ব ফ্ৰী হ'ব ওয়াইডলি হলে হ'ব ওয়াইড ডিলাইটৰ হ'ব ডিলাইটেড নেক্সট আমাক এটো কাৰেক্ট টেন্স কৰিব দিছে Aesop narrated his fables around 620 BC এটো কি হয় past tense হয় গতিকে past tense কি হ'ব narrator past tense narrated Aesop narrated his fables around 620 BC Number 2 Aesop's fables be very popular among children B2 হৈছে মানে আমাৰ ইয়াতে be verb বহিব am is are were এইবোৰ হৈছে be verb এনেকুৱা আৰু বহুতো আছে গতিকে এটো among children এতিয়াও লৰা ছোৱালীৰ মাজত পপুলাৰ
এতিয়াও ল'ৰা ছোৱালীৰ মাজত জনপ্ৰিয় অৰ্থাৎ প্ৰেজেন্ট টেন্স হ'লে আমাৰ বি ভাৰ্বৰ প্ৰেজেন্ট টেন্সটো কি হ'ব আৰ হ'ব আৰু এইটো বহুবচন হয় কাৰণে আৰ হ'ব নেক্সট নাম্বাৰ 3 I know some of the Aesop's fables মই Aesopৰ কিছুমান কাহিনী জানো গতিকে এইটো সেমে হৈ থাকিব I know some of Aesop's fables আৰু ইমানে আছিল আমাৰ আজিৰ লেসনটো আই হোপ তোমালোকে বুজি পাইছা গতিকে ধুনীয়াকে লেসনটো বুজি চাবা আকৌ এবাৰ ভালদৰে পঢ়িবা লগতে কোৱেশ্চন আনসাৰ খিনিও ভালদৰে লিখি লবা Thank you for watching my video. Keep watching, keep supporting.